Dwipen Barua Homer Horbostrest on Epot Tor Gayok, Tarpisote, Mosolositor, Horbati Git Gaisu. We historic contact will be Dwipen Barua, Hondra Pot, Kobolo, Washington, and Montauk, Corsa, Zubeen Garg. Doctor Besborough, Gitketa, Mo Hompadona Hekorisu, Nutun Prozamar, Babe Gitketa, Mo Nutungo Hosadisu. Dwipen Barua, Kyo Beapase, Hiamo, Homolo Goy, got Hapatimbuli Montauk, Zubeen. I'm a recreator. I'm a এটো খুব কম মানুহ আছে যেটো ইন্ডিয়াত কিশোর কুমার আটাকে বেছি আছে হয় অথা চেঞ্জ কৰিব পাৰে মানে ভয়েস চেঞ্জ কৰে অ্যাক্টিং কৰে সো হেতু মহাবু ডিপেন্ডা আমাৰ আটাকে ধুনিয়া মানে সিনেমাত গান গায় একদম মানে ভাল লাগি যায় হয় তাৰছ মই আটাকে বেছি গাইছো তাৰ বাহিৰে মই কোনো সিঙ্গাৰ দেখা নাই যে না প্লেব্যাকত ইমান ধুনিয়াকে গায় সো ডিপেন্ডা বা শিকিবলগে হেতু বহুত বহুত কথা আছে আৰু হাউলি জুনিয়র কলেজের রূপালি জয়ন্তীর সাংস্কৃতিক অনুষ্ঠান অংশগ্রহণ করে ধেমালি খুঁড়ে জুবিন গার্গতক নিজকে এজন সরু বলে হে কলে দ্বিপেন বরাই হাউলি জুনিয়র কলেজের রূপালি জয়ন্তীর সাংস্কৃতিক অনুষ্ঠানত অংশ লৈ কণ্ঠশিল্পী দ্বিপেন বরাই কেবাটা জনপ্রিয় গীত পরিবেশন করে জুবিনরে হওয়া বিতর্ক নহয় গীতটি শুনি অলপ বেয়া লাগিছে মন্তব্য পুনর কয় দ্বিপেন বরাই কোনো মানে জুবিনক একো বেয়া পাই পেলাই বেয়া কোৱা নাছিলো মই খালি গীতটির কারণে অকমান দুখ লাগিছিল অকমান হেৰি হোৱাৰ কাৰণে ওলট পালট হোৱাৰ কাৰণে এইকাৰণে বেয়া গাই থকা গান এইবিলাক আৰু গীতিকাৰো নাই নিৰ্মল পৰা বৰদলৈ বাইদেউ তেখেত থকা হ'লেও তেখেতৰ ছোৱালীয়ে অৱশ্যে দুখ কৰি পেলাই কৈছে যে গীতটো এনেকুৱা কৰিলে কিন্তু সেইটো মই দোষ দিয়া নাই কাকো খালি গীতটো শুনি পেলাই মই অকণমান নিজৰে দুখ লাগিছে যিহেতু মই গাইছিলোঁ আৰু সৃষ্টিকাৰী ৰমেন বৰুৱাদেৱ আছিলে তেখেতেও অলপ দুখ পাইছে অকণমান সোধা হ'লে ভাল পালে হয় সেইটোৱে কথা আৰু অন্য একো নাই এইটো কোনো বিতৰ্কৰ কথা নহয় চিৰিয়াছে জুবিন কাকো মই কোনো জুবিন মোৰ ভাইৰ নিচিনা তাক মই খুব ভাল পাওঁ সি আমেৰিকাত আছে সি অৱশ্যে বেয়া নাপায় মই এইবিলাক কোনো বিতৰ্ক হোৱাৰ কাৰণে কাৰণ জুবিনক মই দুখ দিয়া নাই নহয় মই গীতটো অকণমান শুনি মোৰ নিজৰ বেয়া লাগিছে নিজে গোৱা গীত কাৰণে সেইটোৱে কথা আৰু অন্য একো নাই জুবিনৰ লগত মোৰ একোৱে হোৱা নাই জুবিনক মই বেয়াও পোৱা নাই জুবিনক খুবেই ভাল পাওঁ মই গতিকে একো নাই এইটো সেইটো এই গানটো অকণমান ওলট পালট কৰাৰ কাৰণে বহুতে মোক আপত্তি কৰিছে দ্বিপেন্দা কি কৰিলে এইটো কিন্তু সেইটোৰ ওপৰতহে মই ভিত্তি কৰি পেলাই কৈছিলোঁ যে গীতটো দেখোন অকণমান কিবা ভাঙি ছিঙি হেৰি কৰাৰ নিচিনা লাগিলে সেইটো কথা কওঁতে সেইটোৱে মানে ৰৌটোকে ঢৌটো কৰি দিলে মানে
গুৱাহাটী সোণাপুৰত ৰাষ্ট্ৰীয় চাইক্লিং চেম্পিয়নশ্বিপৰ আজি দ্বিতীয়টো দিন চাইক্লিং প্ৰতিযোগিতা দেশৰ 28টা দলৰ অংশগ্ৰহণ সোণাপুৰত এপেচিয়াস্থিত এল এন আই পিত আজিৰে পৰা ভাৰতীয় চাইক্লিং ফেডাৰেশ্যনৰ তত্বাৱধানত আৰু ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয় চৰকাৰৰ সহযোগত 74 নম্বৰ ছিনিয়ৰ 51 নম্বৰ জুনিয়ৰ আৰু 37 নম্বৰ ছাব জুনিয়ৰ ৰাষ্ট্ৰীয় ট্ৰেক চাইক্লিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে 15 ডিচেম্বৰলৈকে অনুষ্ঠিত হ'বলগীয়া এই প্ৰতিযোগিতা 28খনকৈ ৰাজ্য 600ৰো অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে প্ৰথম দিনটোৰ দৰেই আজিও দেখা গ'ল খেলুৱৈসকলৰ মাজত যথেষ্ট উৎসাহ আগবঢ়াইছো এই সন্দৰ্ভত মৌচুম বৈশ্যৰ এক ৰিপৰ্ট সোণাপুৰত অনুষ্ঠিত হৈছে নেশ্যনেল ট্ৰেক চাইক্লিং চেম্পিয়নশ্বিপ আৰু যি ক'ব লাগিব সোণাপুৰ এল এন আই পিত এই ট্ৰেক চাইক্লিং অনুষ্ঠিত কৰা হৈছে নেশ্যনেল এই ট্ৰেক চাইক্লিং চেম্পিয়নশ্বিপত দেশৰ 28খন ৰাজ্যৰ পৰা 600ৰো অধিক যি চাইকেলিষ্টে অংশগ্ৰহণ কৰিছে চাইক্লিং এই প্ৰতিযোগিতাত অসমৰ অসম চাইক্লিং এছ'চিয়েশ্যনে বিশেষভাৱে অৰিহণা যোগাইছে আৰু সোণাপুৰত এই পৰিৱেশ দেখুৱাই আছোঁ ৰাজ্যৰ বহিঃৰাজ্যৰ লগতে অসমৰো এটা দলে যি এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু যি ক'ব লাগিব এই প্ৰতিযোগিতা আচলতে যি 100 খেলুৱৈ পঞ্জাৱ তামিলনাডু উত্তৰ প্ৰদেশ হাৰিয়ানাকে ধৰি বিভিন্ন ৰাজ্যৰ আচলতে 28খন ৰাজ্য দেশৰ 28খন ৰাজ্যৰ যি প্ৰতিযোগী আহি অংশগ্ৰহণ কৰিছে আৰু পৰিৱেশ দেখুৱাইছোঁ আৰু যি ক'ব লাগিব অসম চাইক্লিং এছ'চিয়েশ্যনৰ আমি বিষয়ববীয়া আছে বিষয়ববীয়া সৈতে কথা পাতিম অসম চাইক্লিং এছ'চিয়েশ্যনৰ বিষয় সম্পাদক আছে তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব ৰাজ্যৰ এটা দলে অংশগ্ৰহণ কৰাৰ লগতে 28খন ৰাজ্যৰ দেশৰ 28খন ৰাজ্যৰ প্ৰতিযোগী অংশগ্ৰহণ কৰিছে হয় আমাৰ এইটো যথেষ্ট সুখৰ বিষয় বুলি অনুভৱ কৰিব লাগিব কাৰণ পোনপ্ৰথমবাৰৰ বাবে অসমত ট্ৰেক নেশ্যনেল চাইক্লিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে ভাৰতবৰ্ষৰ প্ৰায়খিনি ৰাজ্যৰ প্ৰায় 28খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ পৰা প্ৰায় 600গৰাকী খেলুৱৈ আহি ইয়াতে উপস্থিত হৈছে আৰু 200গৰাকী কৰ্মকৰ্তা আছে অফিচিয়েল আছে চ' সকলোখিনি আহিছে আমাৰ যোৱাকালি খুব সুচাৰুৰূপে খেলসমূহ সম্পন্ন হৈছে আৰু এটা সুখৰ বিষয় যে যোৱাকালি আমাৰ টীমত আমাৰ ব্ৰঞ্জ মেডেল পাবলৈও আমাৰ সক্ষম হৈছে আমাৰ যি চয়নিকা গগৈ গংগোত্ৰী বৰদলৈ জয়শ্ৰী গগৈ ৰাজশ্ৰী গগৈ যিখিনি আছে যিসকল খেলুৱৈ আছে নেশ্যনেল ইণ্টাৰনেশ্যনেল খেলুৱৈ আমাৰ ব্ৰঞ্জ মেডেল পাবলৈও সক্ষম হৈছে এইটো এটা সুখৰ বিষয় যোৱাকালি ত' আজিও তেখেতসকলৰ খেল আছে কেৱল মাত্ৰ তেখেতসকলৰ কাৰণে নহয় যাতে এই খেলখনো সুচাৰুৰূপে পৰিচালনা কৰিব পাৰোঁ সেইকাৰণে মই অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ এয়া আছিলে অসম চাইক্লিং এছ'চিয়েশ্যনৰ সম্পাদকৰ মন্তব্য আৰু যদি ক'ব লাগিব যে অসম দলে আচলতে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে খবৰ মিডিয়া টিভি বিৰতি
যেতিয়া বিষয় জানে স্ট্রং মানে মাইখান নির্মাণর মানদণ্ড expectations Princess MIDDAY18. Dubari Bilasipurat Gang of Devilor Hontrak, Udana Zubokor Biker Kunat Britha Muhilar Mitropisote, Hamasik Matama Jubokor Video Bata, Biker Azona Kundia Mari Dog Minitoti, Hanapra Ulaya Habuli, Pitahi Udana Jubokor, Manu Mari Hatot Cigarette to a Party Grit Kabulio, Video Gang of Devilor Prokakore, Britha Muhilak Hotakuri, Hahid Hamali, Aru Cigarette Jola Hamasik Matama Video Varel Krakotanak Lutia. হতবম্ব হৈ পৰিছে বিলাসীপাৰাৰ সচেতন মহল এটা প্ৰশ্ন উত্থাপন হৈছে যে মানুহ হত্যা কৰি কেনেদৰে থানাৰ পৰা 10 মিনিটতে উলাই আহিব পাৰিলে উদণ্ড যুৱক আৰক্ষীয়ে কিয় এৰি দিলে হত্যাকাৰী উদণ্ড যুৱকক উল্লেখ যে শনিবাৰে সন্ধিয়া বিলাসীপাৰাৰ সূৰ্যখাতাত সংঘটিত হৈছিল এক ভয়ংকৰ পথ দুৰ্ঘটনা উদণ্ড যুৱকৰ তীব্ৰ বেগী বাইকৰ খুনাল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সূৰ্যখাতা প্ৰথম খণ্ড গাঁৱৰ সকিনা বেগম নামৰ এগৰাকী বৃদ্ধ মহিলা পিছত বৃদ্ধ মহিলা গৰাকী ততাতৈয়াক বিলাসীপাৰা আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও চিকিৎসালয়তে মৃত্যু হয় বৃদ্ধ মহিলা গৰাকীৰ কৰুণ মৃত্যুৰ শোকাকুল পৰিৱেশে বিৰাজ কৰি থকা অৱস্থাতে উদণ্ড যুৱকৰ দলে নিজকে গ্যাং অফ ডেভিল বুলি সম্বোধন কৰি সামাজিক মাধ্যমত ভাইৰেল কৰিলে ভিডিঅ' বাৰ্তা हमारा तो ये भाई है आज एक्सीडेंट करके एक लोग को मार दिया ठीक है मार के देखो हाथ ठेंग दिखाओ एक बार ठेंग दिखाओ 10 मिनट के अंदर पुलिस थाने से निकल के आया हमने निकाला ये पावर है गैंग ऑफ डेविल का ठीक है ये हम अभी पार्टी कर रहे हैं ठीक है हमारा तो ये भाई है आज एक्सीडेंट करके एक लोग को मार दिया ठीक है मार के देखो हाथ ठेंग दिखाओ एक बार ठेंग दिखाओ दस मिनट के अंदर पुलिस थाने से निकल के आया हमने निकाला ये पावर है गैंग ऑफ डेविल का ठीक है ये हम अभी पार्टी कर रहे हैं ठीक है एक्सीडेंट एक्चुअली हुआ था सैटरडे शाम को अराउंड 3:15 बजे बिलासीपारा थाना के अंदर एक्सीडेंट एक वो पेडेस्ट्रियन थी किया गया जब वो अराउंड 69 ईयर ओल्ड वुमन थी उसको हॉस्पिटल में जब लिया गया उनकी मौत हो गई और जो लड़का था और बाइक था वो थाने में डिटेन किया गया था लेकिन जो लड़का है उसको भी इंजरी हुआ था तो उसका मेडिकल ट्रीटमेंट करने के बाद उसको गार्डियन को दिया गया फिर कल शाम को सोशल मीडिया में एक वीडियो पाया गया जिसमें एक सो कॉल्ड गैंग ऑफ बाइकर्स बोल रहे हैं कि 10 मिनट में थाने में उसको छोड़ दिया और हमारा गैंग का पावर देखो ऐसे एक वीडियो पाया गया है तो अभी एक केस रजिस्टर्ड है एक्सीडेंट केस तो अभी जो अक्यूज्ड राइडर है बाइक का वो अभी उनको ढूंढ रहे हैं और जिस लड़के ने ये वीडियो अपलोड किया है वो आइडेंटिफाई हुआ है वो भी बिलासीपारा का ही है तो बाकी अभी केस रजिस्टर्ड है और इन्वेस्टिगेशन जारी है इसके सिलसिले में भी एडिशनल SP भी बिलासीपारा गए हुए हैं तो बाकी जो लीगल कार्रवाई है वो किया जाएगा Bilasipara Gang of Devilor Purisa Udhar Durghatana Sanghotito Kora Dujon Koi Bikersor Ghor Hoise Bilasipara Khujokhatate Nur Nabiye Sanghotito Korisil Ei Durghatana Minazul Karime Video Tu Sposto Korisil Samajik Madhyamot Punorbar Janaisu Bilasipara Gang of Devilor Purisa Udhar Kora Hoise Ji Video Itimadhye Viral Korisil Gang of Devil Buli Nijoke Purisoy Diya Goraki Brithok মহতিয়া অনা পিছতে 10 মিনিটৰ পিছতে পুলিচ থানাৰ পৰা উলাই আহি তেওঁলোকে এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল আৰু যিটো ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈ পৰিছে আৰু যত নিজকে গ্যাং অফ ডেভিল বুলি সম্বোধন কৰিছিল দুই বাইকাৰছে দুৰ্ঘটনা সংঘটিত কৰা বাইকাৰছৰ ঘৰ ইতিমধ্যে বিলাসীপাৰা ফুজাখাতাত বুলি জানিব পৰা গৈছে নূৰ নবীয়ে সংঘটিত কৰিছিল এই দুৰ্ঘটনাটি যিগৰাকী নূৰ নবী আছিল এই ভিডিঅ'টোত স্পষ্টভাৱে আনহাতে মিনাজুল কৰিম যিগৰাকীয়ে এই ভিডিঅ'টো পোষ্ট কৰিছিল মিনাজুল কৰিমে কৰিছিল এই ভিডিঅ'টো আৰু সামাজিক মাধ্যমত পোষ্ট কৰিছিল মিনাজুল কৰিমে আৰু উদণ্ড এই দুই যুৱকৰ যি ভাষ্য বা যি তেওঁলোকৰ বডি লেংগুৱেজ খেতি সহজে অনুমান হয় যে কিমান অকণো অনুপ্ৰাপ্ত নহয় এই দুই যুৱক বা কোনো ধৰণৰ তেওঁলোকৰ দুখৰ কোনো ধৰণৰ নাম নিচান নাই এই গেং অফ ডেভিলৰ পৰিচয় উদ্ধাৰ কৰা হৈছে এই বিলাসীপাৰা যি গেং অফ ডেভিলৰ পৰিচয় সেয়া উদ্ধাৰ কৰা হৈছে দুৰ্ঘটনা সংঘটিত কৰা দুই বাইকাৰ্ছৰ ঘৰ হৈছে বিলাসীপাৰা খুজাখাতাতেই নূৰ নবীয়ে সংঘটিত কৰিছিল এই দুৰ্ঘটনাটি মিনাজুল কৰিমে ভিডিঅ'টোত স্পষ্ট ৰূপত তেওঁলোকে উদ্যম হাস্যৰে প্ৰকাশ কৰিছিল তেওঁলোকে পাৰ্টি কৰি
থকার দৃশ্য দেখাইছিল এই ভিডিওটোর জৰিয়তে মিনাজুল করিম নামৰ আন এগৰাকী বাইকাৰছে কৰিছিল এই ভিডিওটো পোষ্ট সামাজিক মাধ্যমত ফলে লামডিঙৰ আৰক্ষী এনকাউণ্টাৰ তৰুণ চক্ৰৱৰ্তী গুলিবা মোহন কুমাৰক এনকাউণ্টাৰ বিহাৰ প্ৰফেচনেল কিলাৰ মোহন কুমাৰক আৰক্ষীৰ গুলি চালনা গুৰুতৰভাৱে আহত মোহনৰ চিকিৎসাত মৃত্যু লামডিং গুলি চালনাৰ অভিযুক্ত মোহন কুমাৰ বঙাইগাঁৱৰ পৰা লামডিঙলৈ অনাৰ সময়তে এনকাউণ্টাৰ অভিযানৰ সময়ত পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলি চালনা মোহনলৈ লক্ষ্য কৰি গুলি কৰোঁতে আৰক্ষীৰ বাহনতো লাগিল গুলি অভিযানত জব্দ কৰা হৈছে দুটাকৈ হস্তনিৰ্মিত পিষ্টল আৰু .32 পিষ্টল আজি মূল খুটিলৈ আহিব বৰাকৰ দুটাকৈ ৰিয়াং উগ্ৰপন্থী সংগঠন খন্তেক পিছতে আত্মসমৰ্পণ কৰিব ইউ ডি এল এ আৰু বি এল এ ইউ নামৰ দুই উগ্ৰপন্থী সংগঠনে কাটলিচেৰাত আনুষ্ঠানিকভাৱে কৰিব আত্মসমৰ্পণ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত আত্মসমৰ্পণ কৰিব এহেজাৰৰো অধিক সদস্যই ৰাজেশ চৰকী নেতৃত্বাধীন বি এল এ ইউ আৰু ধন্য নাম ৰিয়াং নেতৃত্বাধীন ইউ ডি এল এৰ প্ৰায় এহেজাৰজন উগ্ৰপন্থীয়ে আত্মসমৰ্পণ কৰিব কাটলিচেৰাৰ চাৰ্ল মাৰ্চ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত হ'ব আত্মসমৰ্পণ অনুষ্ঠান কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাত সক্ৰিয় আছিল বিদ্ৰোহী সংগঠন দুটা উল্লেখ্য যে হাইলাকান্দি জিলাৰ কাটলিচেৰা বিধানসভা সমষ্টিৰ অসম মিজোৰাম সীমান্তত এই দুই বিদ্ৰোহী সংগঠনে অপহৰণ হত্যা আদি ধৰিকে বিভিন্ন অসামাজিক কাৰ্যকলাপত ত্ৰাসৰ সৃষ্টি কৰি আহিছিল আজি মূলসুঁতিলৈ উভতিব বৰাকৰ দুটাকৈ উগ্ৰপন্থী সংগঠন আৰু কিছু সময় পিছতে আত্মসমৰ্পণ কৰিব ইউ ডি এল এ আৰু বি এল এ ইউ নামৰ এই দুই উগ্ৰপন্থী সংগঠনে আত্মসমৰ্পণ কৰা হ'ব কাটলিচেৰাত আনুষ্ঠানিকভাৱে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত এই দুই উগ্ৰপন্থী সংগঠনৰ এহেজাৰৰো অধিক সদস্যই কৰিব আত্মসমৰ্পণ ৰাজেশ চৰকী নেতৃত্বাধীন বি এল এ ইউ আৰু ধন্য নাম ৰিয়াং নেতৃত্বাধীন ইউ ডি এল এৰ প্ৰায় এহেজাৰজন উগ্ৰপন্থীয়ে কৰিব আত্মসমৰ্পণ কাটলিচেৰাৰ চাৰ্ল মাৰ্চ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত হ'ব আত্মসমৰ্পণ অনুষ্ঠান কৰিমগঞ্জ কাছাৰ আৰু হাইলাকান্দি জিলাত সক্ৰিয় আছিল এই বিদ্ৰোহী সংগঠন দুটা উল্লেখ্য যে হাইলাকান্দি জিলাৰ কাটলিচেৰা বিধানসভা সমষ্টিৰ অসম মিজোৰাম সীমান্তত এই দুই বিদ্ৰোহী সংগঠনে বহুদিন ধৰি অপহৰণ হত্যা আদিকে ধৰি বিভিন্ন অসামাজিক কাৰ্যকলাপত লিপ্ত আছিল আৰু মূল খুটিলৈ উভতি অহাৰ কথা ইতিমধ্যে তেওঁলোকে পূৰ্বতে ঘোষণা কৰিছে যদিও অস্ত্ৰ সম্বৰণ আজি কৰা হৈছে এনেদৰে অস্ত্ৰ সম্বৰণ কৰিছে বৰাকৰ দুই উগ্ৰপন্থী সংগঠনে আজি কাটলিচেৰাত হ'ব আত্মসমৰ্পণ অনুষ্ঠান আৰু কিছু সময়ৰ পিছতেই আত্মসমৰ্পণ কৰিব বৰাকৰ এই দুই উগ্ৰপন্থী সংগঠনে আৰু ইয়াৰ লগতে সময় হৈছে মিডিয়াৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড